আগ নিউজৰ কেমেৰাৰ সন্মুখত সুৰৰ বিস্ফোৰণ উন্মোচিত GMCHৰ নিৰাপত্তা ব্যৱস্থাৰ ভয়ংকৰ ছবি ৰোগী আত্মীয়ৰ মোবাইল টকাৰ বেগ চুৰিৰ আঁৰত GMCHত নিয়োজিত গৃহৰক্ষী জোৱান GMCHত ৰক্ষকে এতিয়া ভক্ষক হোমগাৰ্ড তাৰমানে মই এটা চুৰকৰ পৰা আহিছিলোঁ মোক ই আপোনাৰ মই এযোৰ ধৰা পৰোঁ থানাত লৈ নাহে তাৰ পৰা মই পইচা টইচা ৰাখি কেনে মোক এৰি দি দিয়ে কয় যে একবাৰ মই বাইক লৈ কেনে আহিছিলোঁ চুৰ কৰিবৰ কাৰণে 11,000 টকা ৰাখিছিল আৰু দুটা মোবাইল ৰাখিছিল কেৱল চুৰৰ নহয় খুদ GMCHৰ কৰ্মচাৰীও ঘটালে বিস্ফোৰণ GMCHৰ গৃহৰক্ষীৰ কৰ্মচাৰী জড়িত চুৰিকাণ্ডত প্ৰতিদিনে নহয় প্ৰতি ঘণ্টাই GMCHত সংঘটিত হয় চুৰিকাণ্ড হয় মই GMCHৰ কৰ্মচাৰী হিচাপে এইটোও ক'ব বিচাৰোঁ যে হয় আমাৰ নিৰাপত্তা আৰক্ষী কিছুমান জড়িত আছে ইয়াতে বহুত ধৰণৰ বহুত কথা আমাৰ এইটো চিয়'ৰ যে আমাৰ চুৰিকাণ্ড যিমান সংঘটিত হৈছে আৰক্ষী তাৰপিছত আমাৰ এইবিলাক যিবিলাক চাফাই কৰা মানুহ মুঠৰ ওপৰত গোটেইখিনি আমাৰ হস্পিটেলত এই ৰেকেটটো কিমান টকাৰ নিৰাপত্তা আৰক্ষী কিমান টকা পায় চুৰৰ পৰা সিহঁতৰ গোটেইখিনি মই গম পাওঁ গোটেইখিনি 100ৰ ভিতৰত সিহঁতৰ পৰা 50 সিহঁতৰ পৰা 50 প্ৰতিদিনেই মানে প্ৰতি ঘণ্টাই বুলি ক'ব লাগিব মেম চুৰৰ মুখত কোন কেইজন গৃহৰক্ষী জোৱানৰ নাম আজিবুৰ ৰহমান আক্ৰমালী চুৰিকাণ্ডৰ অন্যতম নায়ক চুৰি সামগ্ৰী 50-50 কৰাৰ বিনিময়ত চুৰক সুবিধা কৰি দিয়ে গৃহৰক্ষী জোৱানে অতি শীঘ্ৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব ৰক্ষকে ভক্ষক ৰূপ ধাৰণ কৰা গৃহৰক্ষী জোৱানকেইজনক বৰ্তমান তেওঁলোকক সোধা পোছা অব্যাহত ৰাখিছে ভগাগড় আৰক্ষীয়ে নাই যোৱাকালি আমি ৰাতিপুৱা হুলস্থুল লৈছিলে লগে লগে আমাৰ পুলিচৰ মানুহ গ'ল এটা ল'ৰা ধৰা হৈছে ধৰাত গম পালোঁ যে তেওঁ GMCHৰ পৰা কিবা মোবাইল চুৰ কৰিছে তাৰপিছত তাক আমি অনা হ'ল তাক আমি সোধপোছ কৰিলোঁ তাই যে ইয়াত কোনোবা আমাৰ GMCHত কোনোবা ছিকিউৰিটি মানুহ জড়িত আছে সেই সংক্ৰান্তত আমি আনিছোঁ 6-7জনমান মানুহ সোধপোছ কৰিছোঁ চিকিৎসাৰ বাবে GMCHলৈ যোৱা দৰিদ্ৰ আৰু মধ্যবিত্ত শ্ৰেণীৰ লোকক এনেদৰেই নিৰাপত্তাৰ দায়িত্বত থকা গৃহৰক্ষী জোৱানেই যদি টাৰ্গেট কৰি লয় তেতিয়াহ'লে GMCHত ক'ত থাকিল ৰোগীৰ নিৰাপত্তা ভিডিঅ' জাৰ্ণেলিষ্ট পংকজৰ সৈতে ববিতা গগৈ ৰিপৰ্ট প্ৰাগ নিউজ গুৱাহাটী